আমি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত হাজিৰ হৈছোহি আৰু এই ভিডিঅ'টোত আমি আপোনালোকক দেখুৱাম যে ইকনমিক মডেল মানে কি। এইটো এটা সৰু ভিডিঅ' কিন্তু ইকনমিক মডেল মানে কি আমি জনা উচিত। ইকনমিক্সত মডেলৰ গুৰুত্বপূৰ্ণতাটো অতি বেছি আৰু আপোনালোকক মই অনুৰোধ জনাইছোঁ যে আপোনালোকে আমাৰ ভিডিঅ' চেনেলটো ছাবস্ক্ৰাইব কৰি লয়, কাৰণ আমি যিখিনি ভিডিঅ' ভৱিষ্যতে আপলোড কৰিম সেইখিনি যাতে আপোনালোকে নটিফিকেশ্যনত পাই থাকে। গতিকে চাওঁচোন আহক মডেল মানেনো কি। আমি যেতিয়া সাপোজ এটা ঘৰ বনাবলৈ লৈছোঁ, ঘৰ বনাবলৈ লওঁতে আমি কেতিয়াবা এটা 3D মডেল বনাই লওঁ। ঘৰটোৰ নিচিনাকৈ, মেইন ঘৰটোৰ নিচিনাকৈ আমি এটা সৰু হুবহু এটা নক্সা বনাই লওঁ বা আমি 3D এটা আকৃতি বনাই লওঁ, যিটো মেইন ঘৰটো যেনেকুৱা হ'ব সেই ধৰণে বনোৱা হয়, কিন্তু আমি সৰুকৈ সেই ঘৰটোৰ এটা ৰূপ দিবলৈ চেষ্টা কৰোঁ আৰু মেইন ঘৰটো আমি কি কৰোঁ সেই মডেলটোৰ ভিত্তিতে আমি তৈয়াৰ কৰোঁ। গতিকে আমি যদি চিম্পলি আমি ইকনমিক্সক বাদ দি আমি চিম্পলি মডেল বুলি কওঁ, যে সেই মেইন যিটো তৈয়াৰ কৰিম আমি ঘৰ, আমি তাৰ আৰ্হিত যিটো আমি এটা নক্সা বনাই লওঁ সেইটোকে আমি মডেল বুলি আমি ক'ব পাৰোঁ। ঠিক তেনেকৈ আমি যেতিয়া চাম ইকনমিক্সত আমি মডেল কিয় কাৰণে ব্যৱহাৰ কৰোঁ। মডেল এই কাৰণে ব্যৱহাৰ কৰা হয় যে ইকনমিক মডেলবোৰ এটা হৈছে চিম্পলিফাই, ৰিয়েল ৱৰ্ল্ড লাইফটোৰ লগত এটা চিম্পলিফাইড কৰি দিয়ে। সি এটা চিম্পলিফিকেশ্যন। আমি কওঁ চিম্পলিফিকেশ্যন মিনছ আমাক সৰল ৰূপত আমাৰ যিহেতু ইকনমিক যিটো লাইফ বা ইকনমিক যিবোৰ ৰিলেশ্যনশ্বিপ সেইবোৰ খুব কমপ্লেক্স হয়। চ' সেই কমপ্লেক্সিটিবোৰ আঁতৰাই এটা চিম্পুল ৰূপত, এটা সৰল ৰূপত সেই একেধৰণৰ ছিষ্টেমটো যেতিয়া আমি ৰিপ্ৰেজেণ্ট কৰিবলগীয়া হয় সেইটো কৰাত সহায় কৰে ইকনমিক মডেলে। ধৰি লৈছোঁ আমাৰ মাৰ্কেট চিটুৱেশ্যনটো। চ' মাৰ্কেট চিটুৱেশ্যনটো আমি বহুত কমপ্লেক্স হয়। ডিমাণ্ডৰ লগত প্ৰাইচৰ ৰিলেশ্যনশ্বিপটো, প্ৰাইচৰ লগত অন্যান্য ভেৰিয়েবলবোৰৰ যিবোৰ সম্পৰ্ক সেইবোৰ খুব কমপ্লেক্স হয়। প্ৰত্যেকটোৰ ওপৰত প্ৰভাৱ বিস্তাৰ কৰে। আমি চাবলৈ যেতিয়া যাওঁ তাক এনালাইজ কৰাত অলপ প্ৰব্লেম হয়। গতিকে তাক চিম্পলিফাই কৰিবৰ কাৰণে আমি কি কৰোঁ, ইকনমিক মডেলবোৰ ব্যৱহাৰ কৰোঁ। সেইকাৰণে one simple procedure is to simplify the real situation to analytical framework which is free from the real world complexity. So real world খন যথেষ্ট কমপ্লেক্স হয়। মই অলৰেডি ক'লোঁ যে ৰিলেশ্যনশ্বিপবোৰ ইটোৰ লগত সিটো সম্পৰ্ক আছে। আমি যদি ডাইৰেক্টলি প্ৰাইচৰ লগত ডিমাণ্ডৰ ৰিলেশ্যনশ্বিপটো চাবলৈ যাওঁ তাৰ মাজত অন্যান্য ফেক্টৰবোৰে এটা প্ৰভাৱ পেলায়। চ' সেইটো এটা চিম্পলিফাইড ফৰ্মত বা এটা চিম্পুল ৰূপত যেতিয়া আমি চাবলগীয়া হয় বা চাবলৈ চেষ্টা কৰোঁ, তেতিয়া আমি কিহৰ সহায় লওঁ, ইকনমিক মডেলবোৰৰ সহায় লওঁ। সেইকাৰণে আমাক মডেলবোৰক কোৱা হয় চিম্পলিফাইড এনালাইটিকেল ফ্ৰেমৱৰ্ক অফ দ্য ইকনমিক চিটুৱেশ্যন। প্ৰথম কথা হ'ল ইকনমিক মডেলটোৱে কি কৰে, চিম্পলিফাই কৰে আৰু এনালাইটিকেল হয়, এনালাইচিছ কৰাত সহায় কৰে। এটা ফ্ৰেমৱৰ্ক হয়, সি এটা ফ্ৰেম দিয়ে যিটোৱে আমাক ইকনমিক চিটুৱেশ্যনবোৰ চোৱাত সহায় কৰে। গতিকে ইকনমিক মডেল বুলি ক'লে আমি এটা ফ্ৰেমৱৰ্ক বুলি ক'ম, এটা সৰু এটা নক্সা, যিটো চিম্পুল এটা নক্সা যিটোৱে আমি এনালাইচিছ কৰাত, ইকনমিক চিটুৱেশ্যনবোৰ আমাক এনালাইচিছ কৰাত সহায় কৰে। গতিকে তাকে আমি ইকনমিক মডেল বুলি ক'ব পাৰোঁ। নেক্সট হ'ল আমাৰ মডেলটোৱে দুটা কাম কৰে। এটা হৈছে এনালাইচিছ কৰাত সহায় কৰে। আমি জানিব লাগে যে মডেলবোৰৰ কামনো কি। মডেলবোৰে আমাক এনালাইচিছ কৰাত সহায় কৰে। যিহেতু সি চিম্পলিফাই কৰি দিয়ে ইকনমিক চিটুৱেশ্যনটো, গতিকে আমি কি কৰিবলৈ সহায় হয়, আমাৰ এনালাইচিছ কৰাত সহায় হয়। সেই চিটুৱেশ্যনটো এনালাইচিছ কৰাত, ধৰা আমাক ডিমাণ্ডৰ লগত প্ৰাইচৰ ৰিলেশ্যনশ্বিপটো চাবলৈ গৈ আছোঁ। চ' এই ডিমাণ্ড আৰু প্ৰাইচৰ ৰিলেশ্যনশ্বিপটো চোৱাৰ ক্ষেত্ৰত আমাৰ ইকনমিক মডেলবোৰে আমাক কি কৰে, সেই ৰিলেশ্যনশ্বিপটো চিম্পলিফাই কৰি পেলাই এটা ফ্ৰেমৱৰ্কৰ ৰিপ্ৰেজেণ্ট কৰে। এটা ফ্ৰেমৱৰ্ক দিয়ে যিটোৱে সেই আচল যিটো চিটুৱেশ্যন তাৰ হুবহু হয়, কিন্তু সি সৰু ৰূপত থাকে। সেই ৰূপটোৱে আমাৰ এনালাইচিছ কৰাত সহায় কৰে। গতিকে ইকনমিক মডেলবোৰৰ প্ৰধান কাম হৈছে সি এনালাইচিছ কৰাত সহায় কৰে আমাক। নেক্সট কথা হ'ল ই প্ৰেডিকশ্যন কৰাত সহায় কৰে, যে আজি এটা ডিমাণ্ডৰ লগত ভৱিষ্যতে ডিমাণ্ডটো কিমান হ'ব, বা আজি প্ৰাইচৰ এগেইনষ্টে ডিমাণ্ড যিটো আছে ভৱিষ্যতে সেই কিমান প্ৰাইচ বাঢ়িলে কিমান ডিমাণ্ড হ'ব, সেই যিটো ৰিলেশ্যনশ্বিপটো এনালাইচিছ কৰাত আমাক সহায় কৰে। গতিকে সি ফৰকাষ্ট কৰাত সহায় কৰে। ফৰকাষ্ট কৰাত মানে ভৱিষ্যতে কি ডিমাণ্ড বাঢ়িবনে বা ইকনমিক ভেৰিয়েবলবোৰ কি পৰিৱৰ্তন হ'ব নহ'ব সেইবোৰ আমাক প্ৰেডিকশ্যন কৰাত সহায় কৰে। মানে ভৱিষ্যতে আমাৰ কি হ'ব নহ'ব আমি আলোচনা কৰিব পাৰোঁ।
গতিকে সি আৰু এটা কাম কৰে যে মডেলবোৰে যে সি আমাৰ ইকনমিক পলিচি গঠন কৰাত সহায় কৰে যে আমাৰ আমি আজি ইকনমিক্সত যেতিয়া এটা পলিচি ল'বলগীয়া যায় পলিচিবোৰ ল'বলৈ যাওঁতে এটা মডেলৰ ভিত্তিত লয় বিশেষকৈ যেতিয়া আমি চাইছিলোঁ 5 ইয়াৰ প্লেনবোৰ ফাৰ্ষ্ট 5 ইয়াৰ প্লেন ছেকেণ্ড 5 ইয়াৰ প্লেন চ' প্ৰত্যেকটো 5 ইয়াৰ প্লেনৰ ক্ষেত্ৰত কি আছিলে যে এটা মডেল ইকনমিক মডেলৰ ভিত্তিত প্ৰতিষ্ঠিত হৈছিলে আৰু সেইবোৰৰ দ্বাৰা ইকনমিক পলিচিবোৰ আমাৰ 5 ইয়াৰ প্লেনৰ যিবোৰ পলিচি আছিলে বা বাজেটেৰী পলিচিবোৰ লোৱাৰ ক্ষেত্ৰতো আমাক সহায় কৰে কিহে কৰে ইকনমিক এই মডেলবোৰে গতিকে ইকনমিক মডেলবোৰে আমি জানো যে দুটা কাম কৰে এটা হৈছে এনালাইসিস কৰে দুই নম্বৰটো হি প্ৰেডিকচন কৰাত সহায় কৰে এই দুটা কাম কৰে আমি মনত ৰখা উচিত নেক্সট আমি চাওঁ mathematical model ঠিক আমি যেতিয়া ইকনমিক্সৰ যিবোৰ ৰিলেশনশিপ আছে অলৰেডি আমি পঢ়িলো মাৰ্কেট মডেলৰ বিষয়ে অলপ তথাপিতো মই আকৌ আলোচনা কৰিছো যে আমাক ম্যাথমেটিক্যাল মডেল হৈছে কি ইকনমিক্সত যেতিয়া ম্যাথমেটিক্যাল সিম্বল বি ইউজ কৰি পেলাই এটা মডেল ফিটিং কৰা হয় মডেল গঠন কৰা হয় তেতিয়া তাক কোৱা হয় ম্যাথমেটিক্যাল মডেল বুলি কোৱা হয় ম্যাথমেটিক্যাল মডেল অন্য একো নহয় ম্যাথমেটিক্সৰ যিবোৰ সিম্বল আছে প্লাস মাইনাস ভেৰিয়েবলছবোৰ ইউজ কৰি পেলাই আমাৰ ম্যাথমেটিক্যাল মডেলবোৰ গঠিত হয় আমি এটো সিম্পল এটা আমাৰ মাৰ্কেট মডেল এটো কিউডি হৈছে আমাৰ কোয়ান্টিটি ডিমান্ডেড কিউএস হৈছে আমাৰ কোয়ান্টিটি সাপ্লাইড ডিমান্ড আমাৰ যেটো আমাৰ ৰিলেশনশিপ এটা ইকুৱেচনৰ দ্বাৰা ৰিপ্ৰেজেন্ট কৰা হৈছে a - bp যেহেতু এই ডিমান্ড কাৰ্ভডাল ওপৰ পাতললৈ নামি আহে সো ইয়াত a - চিন ৰিপ্ৰেজেন্ট কৰা হৈছে এটো কনস্ট্যান্ট এটো কোএফিচিয়েন্ট ইয়াতো ঠিক এটো সাপ্লাই কাৰ্ভডাল এনেকৈ ওপৰলৈ উঠি যোৱা ইয়াৰ স্লোপটো যেহেতু পজিটিভ হয় ইয়াত পজিটিভ প্লাস সাইনটো ইউজ কৰা হৈছে সো এই c টোৱে কনস্ট্যান্ট বুজাইছে আৰু d টোৱে আমাৰ কোএফিচিয়েন্ট বুজাইছে সাপ্লাই কাৰ্ভডালৰ আৰু ইকুইলিব্ৰিয়ামৰ ক্ষেত্ৰত সদায় আমাৰ ইকুইলিব্ৰিয়াম যেতিয়া হয় তেতিয়া হলে কোয়ান্টিটি ডিমান্ড ইজ ইকুয়াল টু কোয়ান্টিটি সাপ্লাই হয় আৰু এই b টো আছে স্লোপ অফ দা ডিমান্ড কাৰ্ভ d টো হৈছে স্লোপ অফ দা সাপ্লাই কাৰ্ভ এই গতিকে সেই ধৰণে আমাৰ ম্যাথমেটিক্যাল মডেলবোৰ আমি ৰিপ্ৰেজেন্ট কৰিব পাৰো আচ্ছা এতিয়া আহো যে এটো হৈছে এটো আমাৰ ম্যাথমেটিক্যাল মডেল এটো আমি ইকনমিক্সৰ এটা ম্যাথমেটিক্যাল মডেল আৰু ই কি ৰিপ্ৰেজেন্ট কৰিছে আমাৰ ডিমান্ড আৰু সাপ্লাই ৰিলেশনশিপটো ৰিপ্ৰেজেন্ট কৰিছে কেনেকৈ ৰিপ্ৰেজেন্ট কৰিছে যেহেতু ডিমান্ড কাৰ্ভডাল ওপৰ পাতললৈ নামি আহে ইয়াৰ স্লোপটোৱে দেখুৱাইছে ইয়াত এটা কনস্ট্যান্ট পাৰ্ট আছে গছ কনস্ট্যান্ট পাৰ্টটো দেখুৱাইছে a টোৱে তেনেকৈ আমাৰ সাপ্লাই কাৰ্ভডাল ওপৰলৈ উঠি যোৱা ইয়াৰ স্লোপটো পজিটিভ সো পজিটিভ স্লোপটো আমাৰ এই কোএফিচিয়েন্ট d টোৱে আমাৰ পজিটিভ স্লোপ অফ দা সাপ্লাই কাৰ্ভডাল যে পজিটিভ হেতু দেখুৱাইছে বা হি ওপৰলৈ উঠি যোৱা সো সেই ধৰণে আমাৰ এই গোটেই ৰিলেশনশিপটো আমাক এটা সৰু ম্যাথমেটিক্যাল মডেলে আমাক ৰিপ্ৰেজেন্ট কৰিলে সো আমি ইয়াক ক'বলৈ যাওঁতে আমি আদাৰ থিংস ৰিমেইন দা সেম ডিমান্ড সাপ্লাই ৰিলেশনশিপ বিষয়ে ক'বলগীয়া হ'ল তেন ইকুইলিব্ৰিয়াম কেনেকৈ হয় এনেকৈ ডায়াগ্ৰাম আঁকি আমি বৰ্ণনা কৰি আমি এটা ডাঙৰ পেৰাগ্ৰাফ লিখি ৰিপ্ৰেজেন্ট কৰিলোহেঁতেন সো ইমানখিনি নকৰি আমাক কি কৰাত সহায় কৰিছে সিম্পল তিনটা ইকুৱেচনৰ ডিমান্ড আৰু মাৰ্কেট মডেলটো আমাক তিনটা ইকুৱেচনে ৰিপ্ৰেজেন্ট কৰাত সহায় কৰিছে গতিকে মাত্ৰ তিনটা ইকুৱেচন লৈ আমি মাৰ্কেট মডেলটো ৰিপ্ৰেজেন্ট কৰিব পাৰো হি সিম্পল ফৰ্ম কিন্তু গোটেই হুবহু আমাৰ যেটো মডেল আছিল আমি নরমাল ইকনমিক্সৰ যেটো মডেল মাৰ্কেট মডেল ডিমান্ড আৰু সাপ্লাই যেটো মডেল সেই মডেলটোৱে ৰিপ্ৰেজেন্ট কৰিছে ম্যাথমেটিক্যালি কিন্তু সিম্পলিফাইড ফৰ্মত হি ৰিপ্ৰেজেন্ট কৰিছে গতিকে ম্যাথমেটিক্যাল মডেলবোৰ অন্য একো নহয় ইকনমিক্সত যেতিয়া আমি ম্যাথমেটিক্যাল সিম্বল ইউজ কৰি পেলাই মডেল গঠন কৰো ইকনমিক্সৰ ভেৰিয়েবলবোৰ লৈ তেতিয়া হলে তাক আমি ম্যাথমেটিক্যাল মডেল বুলি ক'ব পাৰো বা ম্যাথমেটিক্যাল ইকনমিক মডেল বুলি আমি ক'ব পাৰো নেক্সট আহিলে আমি এটা বস্তু চাই যাও লাষ্ট নেক্সট আহিলে আমাৰ মডেলত কি থাকে ম্যাথমেটিক্যাল মডেলৰ ক্ষেত্ৰত আমাৰ ডিপেন্ডেন্ট ভেৰিয়েবল থাকে আমাৰ ডিপেন্ডেন্ট ভেৰিয়েবল থাকে আৰু আমাৰ ইন্ডিপেন্ডেন্ট ভেৰিয়েবল থাকে ডিপেন্ডেন্ট ভেৰিয়েবল থাকে আৰু আমাৰ ইন্ডিপেন্ডেন্ট ভেৰিয়েবল থাকে ডিপেন্ডেন্ট ভেৰিয়েবল থাকে ইন্ডিপেন্ডেন্ট ভেৰিয়েবল থাকে আমাৰ মেইন কথা হৈছে এইটো মডেল সাপোজ d is a function of p আমি এনেকৈ লিখিব পাৰো বা d টো p ওপৰত নিৰ্ভৰশীল যেতিয়া আমি ইকুৱেচনত ৰিপ্ৰেজেন্ট কৰো এই ধৰণে আমি ৰিপ্ৰেজেন্ট কৰিব পাৰো যে ইয়াত দেখুৱাইছে যে d টো p ওপৰত নিৰ্ভৰশীল হৈ আছে ঠিক আছে p এটা ভ্যালু যদি আমি লওঁ p এর ভ্যালু সাপোজ আমি 10 ললো p প্রাইস 10 rupees ললো সো p 10 লোৱাৰ লগে 0.5 10 ৰ আমাৰ আহিব 5 10 minus 5 is equal to 5 আহিব সো ডিমান্ড আহিব 5 আহিব যদি প্ৰাইসটো 10 টকা হয় ডিমান্ডটো 5 ইউনিট হ'ব জি নহক লাগিলে দ্যাট মিন্স কি ইয়াত d2 এইফালটো হৈছে d2 হৈছে ডিপেন্ডেন্ট ভেৰিয়েবল p2 হৈছে আমাৰ ইন্ডিপেন্ডেন্ট ভেৰিয়েবল ডিপেন্ডেন্ট ভেৰিয়েবল আৰু ইন্ডিপেন্ডেন্ট ভেৰিয়েবল কাক কয় যেতিয়া এটা ভেৰিয়েবলৰ ভ্যালুটো
বেলেগ এটা ভ্যালু ভেৰিয়েবলৰ ওপৰত নিৰ্ভৰ হৈ থাকে তেতিয়া তাক কোৱা হয় ডিপেন্ডেন্ট ভেৰিয়েবল যেহেতু ইয়াৰ d ভ্যালুটো আমি p ৰ ওপৰত নিৰ্ভৰ কৰি উলিয়াইছো ইয়াত আমি যেতিয়া উলিয়াইছিলো যে p এটা ভ্যালু লোৱাৰ পিছতহে আমি d ভ্যালুটো পাইছিলো দ্যাট মিন্স d টো p ৰ ওপৰত নিৰ্ভৰশীল হৈ আছে d ভ্যালুটো আমি p ৰ ওপৰত ভিত্তি কৰি পাওঁ গতিকে d টো কোৱা হয় ডিপেন্ডেন্ট ভেৰিয়েবল আৰু ইন্ডিপেন্ডেন্ট p টো কোৱা হয় ইন্ডিপেন্ডেন্ট ভেৰিয়েবল যেহেতু এই ভেৰিয়েবলটো বা এই ইকুৱেচনটো বাকিটা ভেৰিয়েবলৰ ওপৰত p টো নিৰ্ভৰশীল নহয় ই আউটসাইড কিছুমান ফেক্টৰৰ ওপৰত নিৰ্ভৰ কৰে উদাহৰণস্বৰূপে আমি কৈছো যে বস্তু এটাৰ প্ৰাইচটো অকল সেই মুহূৰ্তত ডিমাণ্ডৰ ওপৰতে নিৰ্ভৰ নকৰে ডিমাণ্ডৰ ওপৰতো নিৰ্ভৰ নকৰে কি কিছুমান আউটসাইড ফেক্টৰৰ ওপৰত নিৰ্ভৰ কৰে যেনেকৈ আমাৰ ফাৰ্টিলাইজাৰ ইউজ প্ৰডাকচনছ বা আমাৰ হেমত আমাৰ ওয়াটাৰ সাপ্লাই বা আমাৰ ওয়েদাৰ কন্ডিশন হেবোৰৰ ওপৰত p টো নিৰ্ভৰ কৰে গতিকে কিন্তু এই মডেলটোৰ বাকিটা ভেৰিয়েবলৰ ওপৰত p টো নিৰ্ভৰ নকৰে গতিকে p টোক আমি ক'ব পাৰো আমাৰ ইন্ডিপেন্ডেন্ট ভেৰিয়েবল আৰু d টো ক'ব পাৰো ডিপেন্ডেন্ট ভেৰিয়েবল গতিকে এটা কথা মনত ৰাখা উচিত ডিপেন্ডেন্ট ভেৰিয়েবলটো সদায় সেই ইকুৱেচনটো বাকিটা ভেৰিয়েবল বা কোনবা এটা ভেৰিয়েবলৰ ওপৰত নিৰ্ভৰশীল হৈ থাকে আৰু ইন্ডিপেন্ডেন্ট ভেৰিয়েবল সেই মডেলটো বা সেই ইকুৱেচনটো বাকিটা ভেৰিয়েবলৰ ওপৰত নিৰ্ভৰশীল হৈ নাথাকে হি আউটসাইড হি মডেলটোৰ আউটসাইড কিছুমান ফেক্টৰৰ ওপৰত নিৰ্ভৰশীল হৈ থাকে সেই ধৰণে আমি ভেৰিয়েবলবোৰক আমাৰ endogenous variable or exogenous variable বুলিও ভাগ কৰা হয় endogenous variable means whose solution value can be generated from the model variable that means এই মডেলটোৰ পৰাই যেতিয়া আমি ভেৰিয়েবলটাৰ ভ্যালু উলিয়াব পাৰো তেতিয়া হলে তাক আমি কোৱা হয় endogenous variable আৰু exogenous variable হৈছে যে সেই মডেলটোৰ পৰা যেতিয়া আমি ভেৰিয়েবলটোৰ ভ্যালু উলিয়াব নোৱাৰো আউটসাইড হি ডিটাৰমাইন হয় আউটসাইড কিছুমান ফেক্টৰৰ ওপৰত নিৰ্ভৰশীল হয় তেতিয়া তাক কোৱা হয় এক্সোজেনাস ভেৰিয়েবল এন্ডোজেনাসটো সদায় সেই মডেলটোৰ পৰাই আমি উলিয়াও ইয়াত যেহেতু ইয়াত আমি উলিয়াব নোৱাৰো কাৰণ আমাৰ ইয়াত যেহেতু দুটাই ভেৰিয়েবল আছে এটা ইকুৱেচন আছে সো ইয়াত আমি d আৰু p ভ্যালু উলিয়াব নোৱাৰো কিন্তু এটা কথা বুজাই থৈছো যে যদি আমি এটা ভেৰিয়েবল আমি মডেলটোৰ পৰাই তাৰ ভ্যালুটো ডিটাৰমাইন কৰিব পাৰো বাকিটা ভেৰিয়েবলৰ পৰা আমি ডিটাৰমাইন কৰি তাৰ সলিউশন ভ্যালুটো পাব পাৰো তেতিয়া তাক কোৱা হয় এন্ডোজেনাস ভেৰিয়েবল আৰু এক্সোজেনাস ভেৰিয়েবল হৈছে কি যেটো আমি মডেলটোৰ পৰা উলিয়াব নোৱাৰো মডেলটোৰ বাহিৰৰ কিছুমান ফেক্টৰে ডিটাৰমাইন কৰে তাক কোৱা হয় এক্সোজেনাস ভেৰিয়েবল এটো আমি ডিপেন্ডেন্ট ইন্ডিপেন্ডেন্ট ভেৰিয়েবলৰ কিছু ক্ষেত্ৰত আমি মিল পাওঁ তথাপিতো আৰু সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছো এটা সৰু আমি ভিডিও দেখুৱালো যে ইকোনমিক মডেল মানে কি ডিপেন্ডেন্ট ভেৰিয়েবল ইন্ডিপেন্ডেন্ট ভেৰিয়েবল মাৰ্কেট মডেলৰ বিষয়ে অকমান পঢ়িলো আৰু মই হেকত আকৌ অনুৰোধ জনাইছো আপোনালোকে যাতে এই ভিডিওটো সাবস্ক্ৰাইব কৰি লয় বা এই চেনেলটো সাবস্ক্ৰাইব কৰি লয় শেয়াৰ কৰে যাতে আপোনালোকে ভৱিষ্যতে আমি যিখিনি ভিডিও আপলোড কৰিম সেইখিনি যাতে আপোনালোকে পাই থাকে ধন্যবাদ